नमस्कार बंधु बान्धवी हकल, आज आपनालोकर बाबे इन्स्टेन्ट सुजी डोसार रेसिपी एटा लई आहिलो। एई रेसिपीटो चाइ जदि आपनालोके भाल पाय तेंते भिडिओटोत एटा लाइक करिब, कमेन्ट करिब आरु आपनालोकर बंधु बान्धवीर होइते भिडिओटो शेयर करि दिब। आरु एतियालोके जदि मोर चेनेलटो सबस्क्राइब करा नाय तेतिया होले सबस्क्राइब करि लब आरु काखते थका बेल आइकनटो प्रेस करि लब। तेंते आहकसुन इन्स्टेन्ट सुजी डोसा केनेके बनालो चाइ लम। इयार बाबे बाकली गुसुआ मातिमाहर दाइल लागिब एक कप आरु मिठी गुटी एसामुच गुटे राती तियाई थब लागिब। रातिपुवा हेखिनित आधा कप सिरा दि दिब आरु गुटेखिनि भालकै धुइ लब। एतिया एटा मिक्सिंग जारत सुजी सिरा आरु मिठी गुटीखिनि दि दिब लागिब। आरु लगते दिब लागिब सुजी दुकप। तार पिसोत पानी जोग करि दिब आरु पानी खिनि दि ग्राइंड करि लब लागिब। एतिया मिश्रण खिनि एटा पात्रत उलियाइ लब। पानी जोग करि दिब आरु मिश्रणटो भालकै फेटि लब। मिश्रणटो बेसि डाट करिब नालागे, भिडिओटो देखुवार धरने मिश्रणटो रेडी करि लब। स्वाद अनुसरि निमख दि दिब आरु भालकै फेटि लब। এতিয়া তাৱা এখন গৰম হ'বলৈ দি তাত ৰিফাইন তেল মুচি দিব। তাৱাখন যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া পানী ছটিয়াই দিব আৰু কাপোৰৰ সহায়ত ভালকৈ তাৱাখন মুচি ল'ব। এতিয়া হেতাৰে মিশ্ৰণ তাৱাখনত দি দিব আৰু ভিডিঅ'টোত দেখুওৱাৰ ধৰণে ভালকৈ মিশ্ৰণটো বহলাই দিব। মিশ্ৰণটো দিয়াৰ সময়ত গেছৰ জুই কমত ৰাখিব আৰু মিশ্ৰণটো দিয়া হোৱাৰ পিছত গেছৰ জুইটো বঢ়াই দি ওপৰেৰে ৰিফাইন তেল দি দিব। যেতিয়া তলৰ পৰা দোচাখন ক্ৰিস্পি হৈ আহিব তেতিয়া ওলটাই দিব। এয়া ক্ৰিস্পি সুজি দোচা ৰেডি হৈ গ'ল। ঠিক তেনেকৈ আপোনালোকে বাকীকেইখন দোচাও বনাই ল'ব। প্ৰথমতে ৰিফাইন তেল মুচি দিব। যেতিয়া তেলখিনি গৰম হৈ আহিব তেতিয়া পানী ছটিয়াই দিব। আৰু তাৰ পিছত কাপোৰেৰে ভালকৈ তাৱাখন মুচি ল'ব। আৰু মুচাৰ পিছত মিশ্ৰণখিনি দি দিব আৰু ভিডিঅ'টোত দেখুওৱা ধৰণে মিশ্ৰণখিনি হেতাখনেৰে ভালকৈ পাতলকৈ বহলাই দিব। গেছৰ জুইটো কমত ৰাখিব আৰু মিশ্ৰণ দিয়া হোৱাৰ পিছত গেছৰ জুই বঢ়াই দিব। তলৰ পৰা যেতিয়া ক্ৰিস্পি হৈ আহিব তেতিয়া ওপৰেৰে ৰিফাইন তেল মচি দিব। দেখিলেনে ইমান সহজতে ক্রিস্পি সুজি দোসা রেডি হয়ে গল। আপনাদেরও এই রেসিপিটো এবার ঘরত নিশ্চয় ট্রাই করে চাব। সুজি দোসা রেডি হয়ে গল। ইয়াক আপনাদের রাতেপার ব্রেকফাস্ট হিসাবে নতুবা আবেলি বনাই পরিবেশন করব পারিব। মোর এই রেসিপিটো চাই যদি আপনাদের ভাল পালে তেন্তে ভিডিওটো এটা লাইক করব, কমেন্ট করব আৰু আপনাদের বন্ধু বান্ধবীর লগত ভিডিওটো শেয়ার করে দিব। আৰু এতিয়ালৈকে যদি চেনেলটো মোৰ ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব, বেল আইকনটো প্ৰেছ কৰিব। পুনৰ উপস্থিত হ'ম নতুন ৰেচিপিৰ সৈতে। আজিলৈকে আহিছোঁ, ধন্যবাদ।